স্বর্গৰ জোৱা ৰক্ষা কৰা সৈন্যগণ আহে সেই বিনতাৰ নন্দন মহাপৰাক্ৰমী তেওঁ গতিকে সকলোৱে একত্ৰিত হৈ ৰক্ষা কৰা দেৱৰ সন্মান কোন তুমি এৰি দিয়া স্বৰ্গৰ দুৱাৰ দেৱতাক পৰাস্ত কৰি আনিম অমৃত মাতৃৰ দাসত্ব মোচনৰ বাবে নাম মোৰ আদিত্য দুলাল তেনে আশা নকৰিবা তুমি বিনতানন্দন অকালতে কিয় দিব খোজা নিজৰ জীৱন সেয়েহে কৰোঁ অনুৰোধ ঘূৰি যোৱা তুমি নিজ ৰাজ্যলৈ উনাহেৰা দেৱেন্দ্ৰ সহস্ৰ লোচন ত্ৰিশূল চক্ৰ গদা যত আছে তোমাৰ কৰাহে ধাৰণ যুদ্ধ কৰি দেখুওৱা তোমাৰ বলৰ বিক্ৰম তেন্তে সেই হক ধৰাস্ত নকৰি পলম প্ৰভু এই বিপদৰ সময়ত দেৱতাক ৰক্ষা কৰক নতো ধ্বংস হ'ব দেৱতাৰ গৌৰৱ কি বাহ কিয় এনে ধ্বংসৰ কাৰণ প্ৰভু মাতৃৰ দাসিত্ব মোচনৰ বাবে গৰুৰে বিচাৰিছে দুৰ্লভ অমৃত কিন্তু কৰ্তুৰ তনয় নাগগণ অমৰ হোৱাৰ ভয়ত নিদিলোঁ অমৃত মই কৰিলোঁ বিবাদ কিন্তু নোৱাৰিলোঁ জিনিব মই বিনতানন্দনক ভয় নাই দেৱেন্দ্ৰ নিমিষতে লুপ্ত পাব বিনতানন্দন বালক কেনেকৈ নিবা তুমি দেৱতাৰ অমৃত মুখৰ কথা নাই প্ৰয়োজন ব্ৰহ্মা হৰৰ লগত যুদ্ধ কৰি দেখুওৱা তোমাৰ বলৰ বিক্ৰম ত্ৰিশক্তি একত্ৰিত হৈ যুদ্ধলৈ আহিছা বেশ আজি মাতৃৰ দুখ মোচনৰ বাবে এই গৰুৰে অসাধ্যকো কৰিব সাধন হে নাৰায়ণ দুখ হলে কৰিব মাৰ্জনা ধৰ কষ্ট নকৰি পলম মাতৃভক্ত বীৰ কিয় বাৰু থিয় দিছা মোৰ সন্মুখত প্ৰভু বালক প্ৰভু প্ৰণিপাত তজ চৰণত আপুনি কিয় আহিলে প্ৰভু যুদ্ধৰ কাৰণে তোমাৰ লগত যুদ্ধ কৰিবলৈ ময়ো অগ্ৰসৰ ব্ৰহ্মা হৰ আৰু বাসৱক কৰিলা পৰাজয় নাজানানে বালক ব্ৰহ্মা শিৱ আদি লোকে অমৃত ভক্ষণ কৰে তেন্তে
হে নারায়ণ মোর সেৱা নিষ্ফল হল নকৰিলা ভক্তৰ প্ৰণাম গ্ৰহণ জনা জনাৰ্দন আজি মই মাতৃৰ সেৱাত নকৰোঁ অলপ ভয় জননীৰ পদ ধূলি শিৰে তুলি লৈ আজি মই মহাশক্তি কৰিছোঁ ধাৰণ দিয়ক নাৰায়ণ বাট এৰি দিয়ক নিউ অমৃত মাতৃৰ কাৰণে কদাপিতো এৰিব নোৱাৰিম দুৱাৰ নাপাব অমৃত ঘূৰি যোৱা নিজ ৰাজ্যলৈ নতু যুদ্ধ কৰা মোৰ লগত তেন্তে সেই হওক নাৰায়ণ দিয়ক যুদ্ধ নকৰি পলম আচৰিত কথা সামান্য বালকৰ হাতে হল পৰাজয় ব্যৰ্থ হল মোৰ ৰণ ধন্য তোমাৰ ৰণৰ কৌশল পৰাজয় হলো আজি তোমাৰ হাতত মনোমত বৰ লোৱা মোৰ ওচৰত আচৰিত কথা কিয় কয় তেনে কথা মোক মই হলো জয় আপুনি হল পৰাজয় গতিকে জয় হোৱাজনে পৰাজয় হোৱাজনৰ ওচৰত কিদৰে ভিক্ষা মাগিব হে মুৰাৰী মাত্ৰ মাগক আপুনি মনোমত বৰ মোৰ ওচৰত তেন্তে মই যি বৰ মাগো দিবানে বালক মিথ্যাবাদী নহয় এই বিনতাৰ নন্দন মাগক বৰ মোক নিজ ইচ্ছামতে শুনা হেৰা বিনতা নন্দন দিয়া এই বৰ মোক আজিৰ পৰা হোৱা তুমি মোৰ বাহন স্বৰূপ ভাল বৰ মাগিলে প্ৰভু ভাল বৰ মাগিলে আজিৰ পৰা হলো মই আপোনাৰ বাহন অহেশ কৃষ্ণ গৰুৰ নন্দ কৃষ্ণ গীতাঞ্জলি মম স্কন্ধ সমাৰোহ জুহি মন্দুৰা এইবাৰ হলো মই জয় সেইবাবে মনোমত বৰ লোৱা
মোৰ ওচৰত সেই বৰকে মই কৰিম প্ৰদান। প্ৰভু, বালক, দেৱৰো দেৱতা আপুনি শ্ৰেষ্ঠ, মহাশক্তিমান। এই বৰকেই মোক কৰক প্ৰদান। আপোনাতকৈ হয় যেন মোৰেই উচ্চ স্থান। তথাস্তু, সেই বৰকে মই কৰিলোঁ প্ৰদান। প্ৰভু, হওঁ যদি মই আপোনাৰ বাহন, কি মতে সফল হ'ব আপোনাৰ বাণী? থাকিব খগেন্দ্ৰ মূৰ্তি মোৰ মূৰৰ ওপৰত, মোৰ সমান পূজ্য হবা তুমি জগতত। তেন্তে প্ৰভু, পূৰ্ণ কৰক মনোবাঞ্ছা মোৰ, কৰক মোক অমৃত প্ৰদান। আহা ভক্ত, আহা বীৰ, আনন্দেৰে অমৃতময় কৰিম প্ৰদান। কিন্তু বালক, প্ৰভু, মাতৃৰ দাসত্ব মোচনৰ পাছত মায়া কৰি হৰিম অমৃত। ভাল প্ৰভু, পিতা আই। শুনা বাহক, যোৱা তুমি নাগৰাজ্যলৈ নকৰি পলম, লৈ অহা অমৃত হৰণ কৰি পাতালৰ পৰা, নহ'লে সৃষ্টি ধ্বংস হ'ব অতি সোনকালে। উত্তম উপায় প্ৰভু কৰিলে প্ৰদান। শীঘ্ৰেই যাওঁ মই পাতাল ৰাজ্যলৈ।